নমস্কাৰ, মই পৰশ বৰঠাকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কমল। আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ নেশ্যনেল এৰোনটিক্স এণ্ড স্পেচ এডমিনিষ্ট্ৰেশ্যন চমুকৈ নাচাই ভৱিষ্যতবাণী কৰিছে যে শতিকাৰ শেষৰ ফালে কেইবাখনো ভাৰতীয় উপকূলীয় চহৰ 2.7 ফুটলৈকে পানীৰ তললৈ যাব। নাচাই সমগ্ৰ বিশ্বত সাগৰৰ স্তৰৰ পৰিৱৰ্তন বিশ্লেষণ কৰিবলৈ জলবায়ু পৰিৱৰ্তনৰ ওপৰত আন্তঃচৰকাৰী পেনেল অৰ্থাৎ ইণ্টাৰ গভৰ্ণমেণ্টেল পেনেল অন ক্লাইমেট চেঞ্জ চমুকৈ IPCC প্ৰতিবেদন ব্যৱহাৰ কৰিছিল। এই তথ্যৰ পৰা পোৱা তথ্যৰ সৈতে এইটো প্ৰকাশ পাইছে যে ভাৰতৰ 12খন উপকূলীয় চহৰ সাগৰৰ স্তৰ বৃদ্ধিৰ বাবে জলমগ্ন হোৱাৰ আশংকা দেখা যায়। আজিৰ খণ্ডটোত সেয়েহে 7খন ভাৰতীয় চহৰৰ বিষয়ে জনাওঁ যি শতিকাৰ শেষৰ ফালে পানীৰ তললৈ যাব পাৰে অৰ্থাৎ ডুবি যাব পাৰে। প্ৰথমে এই ক্ষেত্ৰত কওঁ কৰ্ণাটকৰ মেংগালোৰ। বৰ্তমানৰ পানীৰ স্তৰ বৃদ্ধি হোৱা অনুসৰি কৰ্ণাটকৰ মেংগালোৰ নামৰ আণ্ডাৰ ৰেটেড বীচ গন্তব্যস্থান 1.87 ফুট পানীৰ তললৈ যাব পাৰে। মাংগালোৰ হৈছে ভাৰতৰ 7th বৃহত্তম কণ্টেইনাৰ বন্দৰ, লগতে ইয়াৰ পৰা মুখ্যতঃ কফি আৰু কাজু ৰপ্তানি হয়। সেয়েহে যদি আপুনি আজিলৈকে সাগৰৰ পাৰত বন্ধ কটোৱা নাই, আপোনাৰ ভ্ৰমণৰ তালিকাতেই সমুদ্ৰ তীৰৰ স্বৰ্গ যোগ দিয়াৰ সময় হৈছে। আন এক বন্দৰ চহৰ হৈছে গুজৰাটৰ কাণ্ডলা। কচ্ছ উপসাগৰত অৱস্থিত গুজৰাটৰ কাণ্ডলা হৈছে পশ্চিম উপকূলৰ অন্যতম মুখ্য বন্দৰ। গুজৰাটৰ কচ্ছ জিলাৰ এই সমুদ্ৰ বন্দৰৰ চহৰখন পানীৰ তলত 1.87 ফুট ডুবি যোৱাৰ গুৰুতৰ বিপদ আছে। কাণ্ডলা বন্দৰ 1950ৰ দশকত নিৰ্মাণ কৰা হৈছিল আৰু ই এতিয়ালৈকে দেশৰ অন্যতম ব্যস্ত বন্দৰ হৈ আছে। আন এক ঠাই হৈছে গোৱাৰ মৰ্মুগাঁও। ভাৰতৰ আন এটা সমুদ্ৰ বন্দৰ গোৱাৰ মৰ্মুগাঁও 2.06 ফুট ডুবি যোৱাৰ পথত আছে। দক্ষিণ গোৱাৰ মৰ্মুগাঁও তহচিলৰ এই সাগৰ বন্দৰ চহৰখনত এটা গভীৰ প্ৰাকৃতিক বন্দৰ আছে। আচলতে ই গোৱাৰ মুখ্য বন্দৰ। 1917 চনত মৰ্মুগাঁও তালুক গঠনৰ বাবে শালচেট অঞ্চলৰ পৰা 31টা বসতি নিৰ্মাণ কৰা হৈছিল। আন এক ঠাই হৈছে উৰিষ্যাৰ পাৰাদ্বীপ। কলকাতাৰ পৰা 210 নটিকেল মাইল আৰু বিশাখাপট্টনমৰ পৰা 260 নটিকেল মাইল দূৰত অৱস্থিত উৰিষ্যাৰ পাৰাদ্বীপ হৈছে ৰাজ্যখনৰ একমাত্ৰ মুখ্য বন্দৰ। যিসকলে নাজানে যে নটিকেল মাইল কি, ই হৈছে সাগৰত দূৰত্ব জোখত ব্যৱহৃত একক, অৰ্থাৎ ইউনিট ইউজড ইন মেজাৰিং ডিষ্টেন্সেছ এট চি। দুৰ্ভাগ্যবশতঃ যদি জলবায়ু পৰিৱৰ্তনক গুৰুত্ব সহকাৰে লোৱা নহয় তেন্তে পাৰাদ্বীপ 1.93 ফুট পানীৰ তলত ডুব যাব পাৰে। ই তাত বাস কৰা লোকসকলৰ জীৱন আৰু জীৱিকাক যথেষ্ট প্ৰভাৱিত কৰিব। আৰু আছে মহাৰাষ্ট্ৰৰ মুম্বাই। নেভাৰ শ্লিপ চহৰ মুম্বাই এই শতিকাৰ শেষৰ ফালে আৰব সাগৰত পানীৰ তলত 1.90 ফুট ডুব যাব পাৰে। নাছে প্ৰতিবেদন IPCC অনুসৰি প্ৰায় 2 ফুট তললৈ নামি যাব পাৰে। 400 বৰ্গ কিলোমিটাৰ জুৰি বিস্তৃত মুম্বাইৰ বন্দৰটো দ্বীপ চহৰৰ দ্বাৰা ইয়াৰ পশ্চিমে আৰু কংকণত মূল ভূখণ্ডৰ দ্বাৰা ইয়াৰ উত্তৰ আৰু পূবত সুৰক্ষিত হয়। এই মুহূৰ্তত ক'ব পাৰি কেৰেলাৰ কোচি। আৰব সাগৰৰ ৰাণী কেৰেলাৰ কোচি হৈছে 14th শতিকাৰ পৰা ভাৰতৰ পশ্চিম উপকূলত এক গুৰুত্বপূৰ্ণ মছলা ব্যৱসায় কেন্দ্ৰ। হিমালয়ৰ হিমবাহ গলি যোৱা আৰু সাগৰৰ স্তৰ বৃদ্ধি হোৱাৰ ফলত কোচি পানীৰ তলত 2.32 ফুট ডুব যাব পাৰে। এইটো উপকূলীয় চহৰখনৰ বাবে চিন্তাৰ এক মুখ্য কাৰণ যি এই শতিকাৰ শেষৰ ফালে ডুব যাব পাৰে। আৰু শেষত কওঁ পুনৰ গুজৰাটৰে ভাৱনগৰ। গুজৰাটৰ সৌৰাষ্ট্ৰ অঞ্চলৰ ভাৱনগৰ 1724 চনত ভাৱসিংজী গোহিলৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হৈছিল। 1948 চনত ভাৰতীয় সংঘত একত্ৰিত হোৱাৰ আগতে ই আছিল ভাৱনগৰ ৰাজ্যৰ ৰাজধানী চহৰ, যি এখন ৰাজকীয় ৰাজ্য। আজি ভাৱনগৰৰ আলঙত যথেষ্ট বৃহৎ আৰু ক্ষুদ্ৰ উদ্যোগ আছে। এইখন বাণিজ্যৰ বাবে এক গুৰুত্বপূৰ্ণ চহৰ যি অদূৰ ভৱিষ্যতে গোলকীয় উষ্ণতাৰ বাবে 2.70 ফুটলৈকে ডুব যাব পাৰে। এইখিনিতে ক'ব লাগিব যে এই শতিকাৰ শেষৰ ফালে
ডুব যোৱাৰ ভৱিষ্যৎবাণী কৰা আন পাঁচখন ভাৰতীয় চহৰ হৈছে টুটিকৰিণ, খেদিৰপুৰ, উখা, চেন্নাই আৰু বিশাখাপট্টনম। এই কথাৰে আজিৰ এই প্ৰসংগ সামৰিছোঁ। আশা কৰোঁ খণ্ডটো আপোনালোকে আদৰি ল'ব, লগতে আপোনালোকৰ মতামত আগবঢ়াব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব। কাইলৈ পুনৰ লগ পাম এক নতুন বিষয়ৰ সৈতে। ভগৱানে আপোনালোক সকলোৰে মংগল কৰক। আজিলৈ আহোঁ, শুভৰাত্ৰি, ধন্যবাদ।